নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ শুকান নাৰিকলেৰে বনোৱা মাছৰ জোলৰ এটা নতুন ৰেচিপিটো বনোৱাটো অতি সহজ আৰু অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে এই সুস্বাদু মাছৰ জোলখন বনাই আপোনালোকে ৰেডি কৰিব পাৰিব। অতি সোনকালে এই পদ্ধতিৰে মাছৰ জোলখন বনাই খাব বুলি আশা থাকিল। ৰেচিপিটো ভাল পাব বুলিও আশা কৰিলোঁ, গতিকে লাইক এটা নিশ্চয় দিব আৰু ৰেচিপিটো শ্বেয়াৰো যাতে নিশ্চয় কৰে। যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে, অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে যোগাৰখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ সুস্বাদু ৰেচিপি শুকান নাৰিকলেৰে বনোৱা মাছৰ জোল। প্ৰিয় দৰ্শক, শুকান নাৰিকলেৰে বনোৱা মাছৰ জোলৰ কাৰণে 2টা মজলীয়া আকাৰৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ। এফাল শুকান নাৰিকল দীঘল দীঘলকৈ কাটি লৈছোঁ। আদা নহৰু বটা সৰু চামুচেৰে 1 চামুচ, শুকান জলকীয়াৰ গুড়ি সৰু চামুচেৰে 1/2 চামুচ, গৰম মছলা সৰু চামুচেৰে 1/2 চামুচ লৈ ৰেডি কৰি ৰাখিছোঁ। এয়া মই 5 পিচ ডাঙৰ মাছৰ টুকুৰা লৈ লৈছোঁ। আপোনালোকে মন পচন্দৰ যিকোনো মাছেই ব্যৱহাৰ কৰিব পাৰিব এই জোলখন বনোৱাৰ সময়ত। এতিয়া মাছকেইপিছত আন্দাজমতে নিমখ দি দিছোঁ। সোৱাদমতে দিব আপোনালোকে। নিমখখিনি ভালদৰে সানি মাছকেইপিচ 10-15 মিনিটৰ কাৰণে এইদৰে থৈ দিম। ঢাকি থৈ দিলে হৈ যাব। এতিয়া এটা ফ্ৰাইং পেনত 2 চামুচ টেবুল স্পুনেৰে তেল গৰম কৰি ল'লোঁ। আপোনালোকে এই জোলখন বনাওঁতে মিঠাতেল ব্যৱহাৰ নকৰিব, ৰিফাইণ্ড অইলেৰেহে বেছি ভাল হ'ব জোলখন। তেলখিনি গৰম হোৱাৰ পিছত নাৰিকলৰ কেইপিচ দি পেলাই ইয়াতে ৰঙচুৱা হোৱালৈ ভাজি ল'লোঁ। জ্বলাব নালাগে, গেছটো একেবাৰে চিমত ৰাখি নাৰিকলৰ কেইপিচ ভালদৰে ভাজিব লাগিব। সেইদৰে মই পিঁয়াজখিনিও ভাজি লৈছোঁ। পিঁয়াজখিনিও লৰাচৰা কৰি ৰঙচুৱা হোৱালৈ ভাজিব লাগিব। পিঁয়াজখিনি ভাজোঁতে অকণমান সময় লাগে, পেচেঞ্চ ৰাখি কামটো কৰিব লাগিব। গেছটো বঢ়াই থ'লে পিঁয়াজখিনি ডুৱাই যাব। একেবাৰে গেছটো মিডিয়াম টু ল' ফ্লেমত ৰাখি এইখিনি ভাজি ঠাণ্ডা হ'বলৈ থৈ দিলোঁ। এইখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত এতিয়া এটা গ্ৰাইণ্ডিং জাৰত আদা নহৰুৰ পেষ্টখিনি দি দিছোঁ। লগতে গৰম মছলাখিনিও দি দিলোঁ আৰু এয়া শুকান জলকীয়াৰ গুড়িখিনিও দি দিছোঁ। আৰু এতিয়া ঠাণ্ডা হোৱা ভাজি থোৱা পিঁয়াজখিনি আৰু এয়া শুকান নাৰিকলৰ টুকুৰাবোৰ ইয়াতে যোগ কৰি পেলাই গ্ৰাইণ্ড কৰি ল'লোঁ। এতিয়া আধা বটা কৰি ল'লোঁ প্ৰথমতে। এতিয়া সৰু কাপেৰে 1/2 কাপ পানী ইয়াতে যোগ কৰি এইখিনি একেবাৰে এটা মিহি পেষ্ট বনাই পেলালোঁ। এয়া চাওক, খুব মিহি হৈছে। যিমান মিহি হ'ব সিমানেই ভাল জোলখনৰ কাৰণে। এতিয়া কেৰাহীটোত অকণমান তেল আছে। পুনৰ 2 চামুচ টেবুল স্পুনেৰে তেল মই যোগ কৰিলোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে এয়া গ্ৰাইণ্ড কৰি থোৱা মছলাখিনি ইয়াতে যোগ কৰি দিছোঁ। গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখি এই মছলাখিনি খুব ভালদৰে লৰাচৰা কৰি ভাজি থাকিব লাগিব। মছলাখিনি এৰি দিব নোৱাৰে, পটককৈ জ্বলি যাব আৰু টেষ্টটো বহুত বেয়া হৈ যাব। মছলাখিনি লৰাচৰা কৰি থাকিয়ে ভাজি ল'ব লাগিব। এয়া মছলাখিনি মই 8 মিনিট সময় ভাজি লৈছোঁ। ৰংটো সুন্দৰভাৱে চেঞ্জ হৈছে, আপোনালোকে চাব পাৰিছে। এতিয়া গ্ৰাইণ্ডিং জাৰটোত মছলা লাগি থকা কাৰণে তাতে মই 1 কাপ পানী দি পেলাই গ্ৰাইণ্ডিং জাৰটো ধুই ইয়াতে মই ঢালি দিলোঁ। এতিয়া গেছৰ ফ্লেমটো বঢ়াই দিছোঁ জোলখন উতল আহিবৰ কাৰণে আৰু মছলাবোৰ এইদৰে ভালদৰে লৰাচৰা কৰি পানীখিনিৰ লগত ভালদৰে মিলাই দিম। মই বেছি এটা জোল বিচৰা নাই, সেইকাৰণে পানী কমেই দিম মই। আৰু এবাটি মই পানী দিম। এয়া চাওক, আৰু 1 কাপ পানী মই ইয়াতে যোগ কৰি দিছোঁ। আপোনালোকে যদি জোল বেছি বিচাৰে কথা নাই, এইখিনি সময়তে বেছিকৈ পানী দি দিব। মই অকণমান থুপথুপীয়া বিচাৰিছোঁ। এতিয়া জোলখন উতল আহিব ধৰোঁতে এয়া মাছৰ পিচবোৰ মই ইয়াতে দি দিছোঁ। মাছৰ পিছত মই অকণমান নিমখ সানি থৈ দিছিলোঁ আৰু এয়া মাছ নভজাকৈ মই জোলখনত ব্যৱহাৰ কৰিছোঁ। তেলো কম খৰচ হয় আৰু শৰীৰতো তেল কম যায়। এই জোলখন আপোনালোকে বনাই চাবচোন প্ৰিয় দৰ্শক, নিশ্চয় ভাল পাব খাই। এতিয়া মই 1/2 চামুচ হালধি দি দিছোঁ আৰু জোখমতে নিমখ দিব। মাছৰ পিছত অলৰেডি নিমখ দিয়া আছে। ভালদৰে লৰাচৰা কৰি দিম। প্ৰিয় দৰ্শক, যদি এতিয়ালৈকে মোৰ ভিডিঅ'টো চাই আছে, মনত পেলাই দিলোঁ লাইক এটা দিবলৈ নাপাহৰে যেন। আপোনালোকৰ এটা লাইকে মোক বহুতখিনি উৎসাহিত কৰে। এতিয়া জোলখন উতল আহিবৰ কাৰণে গেছটো মই বঢ়াই থৈ দিছিলোঁ। জোলখন উতল অহাৰ লগে লগে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি 10 মিনিটৰ কাৰণে জোলখন মই হ'বলৈ থ'লোঁ। এয়া 10 মিনিট পিছত ঢাকন খুলি আপোনালোকক দেখাইছোঁ। খুব সুন্দৰ হৈছে জোলখন, থুপথুপীয়া হৈছে, মই যেনেকুৱা বিচাৰিছিলোঁ।
10 মিনিটতে সুন্দৰভাৱে মাছখিনি সিজি গৈছে আৰু জোলখন বৰ বঢ়িয়া হৈছে ৰংটো আপোনালোকে দেখিছেই গোন্ধটোও বৰ বঢ়িয়া হৈছে আৰু ইয়াৰ সোৱাদো বৰ বঢ়িয়া হ'ব এতিয়া আৰু একো কৰিব নালাগে প্ৰিয় দৰ্শক গৰমে গৰমে আপোনালোকে পৰিবেশন কৰিলেই হৈ যাব ভাতৰ লগত খাই ইয়াৰ সোৱাদ ল'ব আৰু মই আপোনালোকৰ সন্মুখত এয়া আজি শুকান নাৰিকলেৰে বনোৱা মাছৰ জোল পৰিবেশন কৰি দেখাইছো গৰমে গৰমে খাব খাই ইয়াৰ জুতি ল'ব আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ দিবলৈ যাতে একেবাৰে নাপাহৰে প্ৰিয় দৰ্শক ওপৰত কেইখিলামান ফ্ৰেছ ধনিয়া পাত কাটি পেলাই এইদৰে মই সজাই দিছো এইটো সম্পূৰ্ণ অপচনেল ঘৰত যদি ধনিয়া পাত আছে দিব নিদিলেও কথা নাই আজি আপোনালোকে ৰেচিপিটো চাই কেনেকুৱা পালে মোক জানিবলৈ দিব ভাল পাইছে যদি লাইক এটা নিশ্চয় দিব আৰু এই ৰেচিপিটো যাতে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে প্ৰিয় দৰ্শক আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে ধন্যবাদ